নমস্কাৰ। উৰিষ্যাৰ বিখ্যাত সাহিত্য সংগঠন পৰিচয় ফাউণ্ডেশ্যনৰ দ্বাৰা আয়োজিত আন্তঃৰাষ্ট্ৰীয় সাহিত্য মহোৎসৱলৈ আমি অসমৰ পৰা চাৰিগৰাকী কবি ক্ৰমে আনিজুজ্জামান, উৎসৱল প্ৰগাম, শমীম আখতাৰ আৰু মই নিজে আহিছো মনোজ কুমাৰ দেউৰজে। আৰু ইয়াতে ইতিমধ্যে হৈ যোৱা প্ৰথম পৰ্যায়ৰ প্ৰথম খণ্ড অনুষ্ঠানত মোৰ এখন অনুসৃজন গ্ৰন্থ উৰিয়া কবি ডক্টৰ ফণী মহান্তিৰ প্ৰিয়তমা অসমীয়ালৈ অনুবাদ কৰা হৈছে। সেই অনুবাদ গ্ৰন্থখন ইতিমধ্যে উন্মোচন হৈছে আৰু লগতে বিশিষ্ট কবি আনিজ উজ জামানৰ এখন অনুবাদ গ্ৰন্থ ইয়াতে উন্মোচন কৰা হৈছে আৰু আমি বহুত সুখী এই সম্পৰ্কতে। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত পিছৰ আবেলি যিটো কবিতা পাঠৰ অনুষ্ঠান আছে সেই কবিতা পাঠৰ অনুষ্ঠানত আমি চাৰিগৰাকী কবিয়ে কবিতা পাঠ কৰিম। উৰিষ্যাৰ অগ্ৰণী সামাজিক সাংস্কৃতিক অনুষ্ঠান পৰিচয় ফাউণ্ডেশ্যনে প্ৰতি বছৰে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত পৰিচয় সাহিত্য উৎসৱ অনুষ্ঠিত কৰে। এইবাৰ পৰিচয় আন্তঃৰাষ্ট্ৰীয় সাহিত্য উৎসৱ কলকাতাত অনুষ্ঠিত হৈছে আৰু আমি অসমৰ পৰা চাৰিগৰাকী কবি ইয়াত অংশগ্ৰহণ কৰিবলৈ আহিছোঁ। অসমৰ বিশিষ্ট কবি আৰু অসম কবিৰ প্ৰাক্তন সভাপতি বৰ্তমান উপদেষ্টা আনিছুজামান, বিশিষ্ট কবি গল্পকাৰ সমালোচক মনোজ দেউৰজা, ডক্টৰ শমীম আখতাৰ আৰু মই উৎসৱ প্ৰগ্ৰামেই সাহিত্য উৎসৱত অংশগ্ৰহণ কৰিছোঁ আৰু ভাৰতবৰ্ষৰ লগতে নেপালৰ নেপালী সাহিত্যিকসকলে ইয়াত অংশগ্ৰহণ কৰিছে। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত হোৱা সাহিত্য উৎসৱখনত ভাৰতবৰ্ষৰ বিভিন্ন ভাষাৰ লগতে নেপালৰ নেপালী সাহিত্যিকে অংশগ্ৰহণ কৰিছে আৰু বৰ্ণময় সেই পৰিৱেশ সৃষ্টি হৈছে। ভাষাই যে এটা একতা আনিব পাৰে, নিজৰ মাতৃভাষাক যে জীয়াই তুলিব লাগে, এই কথাটো হৃদয়ংগম কৰিবৰ কাৰণে এনেসমূহ সাহিত্য উৎসৱৰ খুবেই প্ৰয়োজন। আৰু যিটো পৰিচয় ফাউণ্ডেশ্যনে যিটো কাম কৰিছে, এই কামে আঞ্চলিক ভাষাসমূহকো উৎসাহিত কৰি যাতে ৰাষ্ট্ৰীয় পৰ্যায়ৰ একতা আনিবৰ কাৰণে বা যে একেই দেশৰ আমি এটা সন্তান এই ভাৱ আনিবৰ কাৰণে পৰিচয় ফাউণ্ডেশ্যনে এই পৰিচয় আন্তঃৰাষ্ট্ৰীয় সাহিত্য উৎসৱ অনুষ্ঠিত কৰি খুব ভাল কাম কৰিছে আৰু আমি উদ্যোক্তাসকলৰ আন্তৰিকতাৰে কৃতজ্ঞতা জনাইছোঁ।